চৰাইদেউ মৈদামৰ চাৰিসীমাত লৈ টনা আজোৰা। চৰাইদেউ মৈদাম শিৱসাগৰত নে চৰাইদেউ জিলা, ঐতিহ্য ক্ষেত্ৰক লৈ দুই জিলাৰ মাজত ঘূৰি আউৰি, যাৰ বাবে বৃহস্পতিবাৰে পুৱাৰে পৰা বন্ধ চৰাইদেউ জিলা। চৰাইদেউ মৈদাম শিৱসাগৰ জিলাৰ পৰা কৰ্তন কৰিবলৈ দিয়া নহ'ব বুলি যৌথ সংগ্ৰামী মঞ্চৰ হুংকাৰৰ পিছতে অসহায় মন্ত্ৰী বিধায়ক তথা প্ৰশাসন। উল্লেখযোগ্য যে বিগত কিছুদিন ধৰি ঐতিহাসিক মৈদাম ক্ষেত্ৰ চৰাইদেউ জিলাত অন্তৰ্ভুক্তিক লৈ অব্যাহত আছে বিতৰ্ক, ফলত বাৰ ঘণ্টীয়া বন্ধত স্তব্ধ চৰাইদেউৰ জীৱন যাত্ৰা। আহোম যুগৰ বুৰঞ্জী প্ৰসিদ্ধ ঐতিহাসিক চৰাইদেউ মৈদাম ক্ষেত্ৰ চৰাইদেউ জিলাত অন্তৰ্ভুক্তিৰ দাবীত বুৰঞ্জী প্ৰসিদ্ধ চৰাইদেউ জিলা সীমা নিৰ্ধাৰণ দাবী সমিতি আৰু অন্যান্য সহযোগী জাতীয় জনগোষ্ঠীয় দল সংগঠনে বৃহস্পতিবাৰে পুৱা ছয় বজাৰ পৰা আহ্বান কৰা বন্ধলৈ ব্যাপক সঁহাৰি ৰাইজৰ। দোকান পোহাৰ বন্ধৰ লগতে বাহন চলাচল সম্পূৰ্ণৰূপে বন্ধ হৈ পৰে চৰাইদেউ। চৰাইদেউ জিলাৰ সমগ্ৰ দল সংগঠন মিলি আচলতে আমি চৰাইদেউ জিলা বাৰ ঘণ্টীয়া বন্ধ ঘোষণা কৰিছোঁ আৰু আমি বন্ধ সফল কৰিবৰ বাবে ওলাই আহিছোঁ। আৰু আমি এই মঞ্চৰ পৰাই আমি স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যে চৰাইদেউ মৈদাম ক্ষেত্ৰ চৰাইদেউ জিলাৰ অন্তৰ্ভুক্ত হ'বই লাগিব। আমি এই মঞ্চৰ পৰাই প্ৰত্যাহ্বান জনাব বিচাৰিছোঁ অসম চৰকাৰৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক, তথা অত্যন্ত লজ্জাজনকভাৱে আমি ক'ব বিচাৰিছোঁ যে যিখন চৰাইদেউ জিলাৰ এজনকৈ কেন্দ্ৰীয় মন্ত্ৰী তথা সোণাৰী সমষ্টিৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰ ডাঙৰীয়া আছে, কিন্তু তেখেতসকল থকা অৱস্থাত চৰাইদেউ জিলাখনৰ পৰা চৰাইদেউ মৈদাম ক্ষেত্ৰ শিৱসাগৰ জিলাত অন্তৰ্ভুক্ত হোৱাটো অত্যন্ত লজ্জাজনক কথা। গতিকে আমি পুনৰবাৰ স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যে চৰাইদেউ মৈদাম ক্ষেত্ৰ যিকোনো কাৰণতে চৰাইদেউ জিলা অন্তৰ্ভুক্ত হ'বই লাগিব। উল্লেখযোগ্য যে চলিত মাহত নতুন দিল্লীত অনুষ্ঠিত হ'বলগা ইউনেস্কো অধিৱেশনত বিশ্ব ঐতিহ্য ক্ষেত্ৰত অন্তৰ্ভুক্তৰ বাবে ভাৰতৰ একমাত্ৰ ঐতিহাসিক চৰাইদেউ মৈদামক মনোনীত কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। বৰ্তমান শিৱসাগৰ জিলাৰ নাজিৰা ৰাজচক্ৰৰ অন্তৰ্ভুক্ত হৈ আছে চৰাইদেউ মৈদামসমূহ। সেই সূত্ৰে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰূপে স্বীকৃতি পাবলগীয়া আহোম ৰাজত্বকালৰ মৈদামসমূহ শিৱসাগৰ জিলাৰে অন্তৰ্গত হৈ থকাটো বিচাৰিছে শিৱসাগৰ জিলাৰ বিভিন্ন দল সংগঠনে, যাৰ বাবে মৈদামসমূহ শিৱসাগৰ জিলাৰ পৰা কৰ্তন কৰিবলৈ দিয়া নহ'ব বুলি হুংকাৰ যৌথ সংগ্ৰামী মঞ্চৰ। এই চৰাইদেউ মৈদামকেইটা যিহেতু আমাৰ শিৱসাগৰ জুৰিডিকশ্যনৰ ভিতৰত আছে, গতিকে ইয়াৰ পৰা পুনৰ কাটি নি অন্য এখন জিলাত অন্তৰ্ভুক্ত কৰাটো নিশ্চিতভাৱে কেতিয়াও যুক্তিসংগত কথা নহ'ব। আৰু আমি এটা কথা কৈছোঁ, ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে শিৱসাগৰ জিলাখনক আইকনিক চিটি হিচাপে ঘোষণা কৰি থৈছে। আইকনিক চিটি হিচাপে ঘোষণা কৰাৰ ইয়াৰ যিসমূহ ৰজাজনীয়া যিসমূহ কীৰ্তিচিহ্ন আছে, যিসমূহ মৈদাম আছে, এইবিলাক শিৱসাগৰত থকাটো অতিকে জৰুৰী হৈ পৰিছে। আৰু সেয়েহে আমি সকলো দল সংগঠনৰ প্ৰতি আমাৰ এটা আহ্বান থাকিব, কোনেও এই বিষয়টোক লৈ অত্যাধিক বিতৰ্ক কৰিব নালাগে। শিৱসাগৰ জুৰিডিকশ্যনৰ ভিতৰত আছে, শিৱসাগৰতে চৰাইদেউ মৈদামকেইটা ৰাখিব লাগে। লক্ষণীয় যে সমষ্টি পুনৰ নিৰ্ধাৰণৰ সময়তে মৈদাম ক্ষেত্ৰ চৰাইদেউ জিলাত সামৰি লৈ সীমা নিৰ্ধাৰণৰ থল আছিল যদিও সেই সুযোগ ল'ব নোৱাৰিলে চৰকাৰে। বৰ্তমান বিষয়টোক লৈ দুয়োখন জিলা প্ৰশাসন, বিধায়ক, মন্ত্ৰী যোগেন মোহন, বিমল বৰা আদি এখনে এখনে বৈঠকত বহিছে যদিও মীমাংসাত উপনীত হ'ব পৰা নাই। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।